গুড মৰ্ণিং এভৰিওৱান। এই ভিডিঅ'টো মই আচলতে বনাব বিচৰা নাছিলোঁ, কিন্তু মই ভাবিলোঁ বহুতে মোক ক'লে যে ভিডিঅ'টো বনাই দিয়াৰ লগে লগে হয়তো দহজন ল'ৰাৰ হেল্প হ'ব, লগতে দহটা পৰিয়ালৰ হেল্প হ'ব। কিয় হেল্প হ'ব ভিডিঅ'টো সম্পূৰ্ণ কৰি চালে গম পাব। আৰু ভিডিঅ'টোত আপোনালোকে প্লিজ নিগেটিভলি নল'ব, কাৰণ আপোনাৰ লাইফ, আপোনাৰ কথা, আপোনাৰ ৰুল, তাতে মাত মতাৰ অধিকাৰ মোৰ নাই। আপোনাৰ যি ইচ্ছা তাকে কৰিব পাৰে, কিন্তু এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ নিজৰ নিজৰ মাইণ্ডছেটটো অলপমান চেঞ্জ কৰি ল'ব। ৰিচেণ্টলি আপোনালোকে অসম পুলিচৰ বিভিন্ন ধৰণৰ পদত চাকৰি পাইছে, আসাম পুলিচৰ এ বি ইউ বি হওক, ফৰেষ্ট গাৰ্ডেই হওক, বা এক্সাইজ ডিপাৰ্টমেণ্টেই হওক, যিকোনো ডিপাৰ্টমেণ্টত, নাইবা আমাৰ অসমৰ চিভিল চাকৰিত বহুতে পাইছে। এতিয়া কথাটো হ'ল এই ভিডিঅ'টো বনোৱাৰ মেইন কাৰণটো কি। ঠিক তেনেদৰে এইবোৰত যেনেকৈ পাছ কৰিছে আপোনালোকে, বহুতে তাৰে ভিতৰত এছ এছ চি জি ডিটো পাছ কৰিছে। এছ এছ চি জি ডিত পাছ কৰা ল'ৰা ছোৱালীৰ সংখ্যা বহুত বেছি আছে, সেইবোৰ চাকৰি পোৱাও। এতিয়া বহুতে ক'ব যে এই ভিডিঅ'টো কিয় বনাব লগা হ'ল, ভালদৰে আপোনালোকে বুজি ল'ব। এছ এছ চি জি ডি চাকৰিটো কিমান ওপৰত আছে, আসাম পুলিচৰ চাকৰিটো কিমান ওপৰত আছে, 26,000ৰ ফুট গ্ৰেডৰ চাকৰিটো কিমান ওপৰত আছে, সেই কথাটো মই ইয়াতে আপোনালোকক ক'ব বিচৰা নাই। চাকৰি চাকৰিয়ে, যিমান ডাঙৰ নহওক, যিমান সৰু নহওক, চৰকাৰী চাকৰি এটা পোৱাটো আপোনালোকৰ বাবে সৌভাগ্যৰ কথা, কাৰণ আজিৰ ইমান কম্পিটিশ্যনৰ দিনত আপোনালোকে এটা চাকৰি পাইছে, গতিকে আপোনালোকে বহুত এটা ভাল দিনত বসবাস কৰি আছে। এতিয়া এছ এছ চি যদি চাকৰিটোক লৈ মই কিয় মাত মাতিছোঁ এটা কথা কৈ দিওঁ। মানে আমাৰ অসমৰ বহু ল'ৰা ছোৱালীয়ে কি কৰে, পিছৰ কথা নাভাবে, যে কিছুমানে লেবেল দিব আহি যায়, অসম পুলিচত চাকৰিটো পাইছে, এছ এছ চি জি ডিটো নামটো আহিছে যদি তেওঁ লেবেলটো দিব যে মই দুটাকে চাকৰি পাইছোঁ। কিন্তু এইটো নাভাবে কিছুমান ল'ৰাই যে মই যদি এইটোত নগ'লোঁ হৈ মোৰ সলনি ঠিক তেনেদৰে ইমান কষ্ট কৰি থকা ল'ৰা ছোৱালীৰ ভিতৰত কোনোবা এজন ছোৱালীয়ে বা এজন ল'ৰাই বা এজনী ছোৱালীয়ে পালে হয়, সেই কথাটো বহুতে নাভাবে। ঠিক আছে, আপোনালোকে কমফৰ্ট জোনটো বিচাৰে, আপোনালোকে বিচাৰে যে মই এইটোত যাব বিচাৰোঁ, তেনেহ'লে আপোনালোকে সেইটোত নেক্সট ষ্টেপটোত নগ'লে বেলেগ এটা ল'ৰাই চাকৰিটো পালে হয়। যদি আপোনালোকৰ এছ এছ চি ডিত নাম আহিছে বা আপোনালোকৰ অসম পুলিচতো নাম আহিছে, অসম পুলিচত এতিয়া জইন কৰিছে, গতিকে আপোনালোকে এছ এছ চি জি ডিত নোযোৱাটো বেটাৰ বুলি ভাবোঁ, কাৰণ আপোনাৰ নিচিনা এটা দুখীয়া পৰিয়ালৰ ল'ৰাই সেইটো চেষ্টা কৰি আছে, আৰু সেই দুখীয়া পৰিয়ালৰ ল'ৰা এটাই চাকৰিটো পাব। গতিকে আপোনালোকে সেই কথাটো অলপমান ভাবিব। আৰু যদি আপোনালোকে কয় এইটোতকৈ মই সেইটোত যাব বিচাৰিছিলোঁ, তেতিয়াহ'লে আপোনালোকে অসম পুলিচৰ ভাইবা দিব নগ'লেও হ'লহেঁতেন, ৰিটাৰ্ণ দিব নগ'লেও হ'লহেঁতেন, কাৰণ এই দুটা একে সমানতে হৈছিল। আপোনালোকে ক'ব নোৱাৰে যে বহুত দিনৰ গেপ আছিলে, গতিকে আপোনালোকে এই কথাটো প্লিজ নক'ব, কাৰণ বহুতে ক'ব পাৰে যে অসম পুলিচত চাকৰি পোৱালৈকে এছ এছ চি ৰাহা নাছিল, সেই কথাটো এইটো পোষ্টত নক'ব। গতিকে আপোনালোকৰ যদি মাজৰে কোনোবা এনেকুৱা ল'ৰা ছোৱালী আছে যে অসম পুলিচত চাকৰি কৰি আছে, বা আপোনালোকে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টত চাকৰি কৰি আছে, আমাৰ অসমৰ এছ এছ চি জি ডিৰ আপোনালোকে সাধাৰণ কনিষ্টেবলৰ চাকৰি এটা ল'ৰা ছোৱালীকেইজনীক দিবলৈ প্লিজ চেষ্টা কৰক, আপুনি পোষ্টটো নাখাব। বহুতে এ বি ইউ বিত চাকৰি কৰি আছিলে, ছেম এ বি ইউ বিৰ নিচিনা ফৰেষ্ট গাৰ্ডৰ পোষ্টটোৰ কাৰণেও তেওঁলোকে আহি বেলেগ এটা ল'ৰাৰ পোষ্টটো খালে, সেইটো বাৰু নকওঁ, খাব ইচ্ছা আছে খাই দিয়ক, কিন্তু নেক্সটটোত আপোনালোকে কিয় এপ্লাই কৰে, আপোনালোকে কিয় এটা চাকৰি কৰোঁ বেলেগ এটা ল'ৰাৰ আপোনালোকে ভাতখিনি মাৰে, কাৰণ কিমান কষ্ট হয় আপোনালোকে এটা পইণ্টৰ বাবে ওলাই আহিবলৈ, সেই কথাটো আমাক সোধক। বাৰে বাৰে ফেইল কৰি থকা ল'ৰাখিনিৰ বাবে আপোনালোকে এইটো চেষ্টা কৰক, আৰু এইখিনি আপোনালোকে এবাৰ ভাবক। আশা কৰোঁ আপোনালোকে যিখিনিয়ে পাছ কৰিছে, যিখিনিয়ে বিভিন্ন ধৰণৰ চাকৰি পাইছে, এছ এছ চিৰ মেডিকেলটো দিবলৈ আপোনালোকে নাযাব, যদি আপোনালোকে প্লিজ চাকৰি এটা পাইছে। মই কোৱাৰ অধিকাৰ নাই, তথাপিও কৈছোঁ, আপোনালোকে বেয়া নাপাব, ভুল নুবুজিব, আপোনাৰ মতামত কমেণ্টত জনাব, বাকী ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।